হেল্ল' বন্ধুসকল ৱেলকাম বেক টু মাই ইটিউব চেনেল লাৰ্ণিং তিলক যিহেতু বন্ধুসকল আমি এপটিটিউতৰ বহুত বহুতখিনি কুৱেশ্যন চাই আছোঁ ঠিক আছে তাৰ বাবে আজি মই ৰিজনিং আৰু এপটিটিউড মিলাই কেইটামান খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ ঠিক আছে যদি আপোনালোকৰ কেনেবাকৈ তাতে টিক মাৰ্ক মাৰিবৰ বাবে কুৱেশ্যনখিনি আহি যায় বা কেতিয়াবা যদি কম্পিউটাৰ বেজ হৈ যায় ঠিক আছে আৰু যদিও ভাইবা হ'ব কেতিয়াবা কি হয় তেখেতসকলে কুৱেশ্যন বুকলেটটো লৈ তেখেতসকলে পটককৈ আপোনালোকৰ চিত্ৰ দেখাই কিছুমান কুৱেশ্যন সুধি দিব পাৰে ঠিক আছে এইটো কুৱেশ্যন আনচাৰটো বা ঠিক আছে তোমাৰ সেনেকুৱা ধৰণৰ যিহেতু আমি ঠিৰাংকৈ ক'ব নোৱাৰোঁ যে এইটো টাইপৰে আহিব ঠিক আছে তো তাৰ তাৰ বাবে আমি যিখিনি চিলেবাছত একচুৱেলি সন্নিৱিষ্ট আছে এপ্টিটিউড ৰিজনিং ঠিক আছে জাংগল জাংগল এৰিয়াৰ বিভিন্ন ধৰণৰ এনেকুৱা তেনেকুৱা বহুতখিনি যিখিনি চিলাবাছ ফল' কৰি আমি কেইটামান কুৱেশ্যন প্ৰস্তুত কৰি আছোঁ আৰু অলৰেডি আমি বহুতখিনি কুৱেশ্যন চাই আছোঁ ঠিক আছে ত' তাৰ বাবে আজি বহুতখিনি কুৱেশ্যন লৈ আহিছোঁ আহক আজি কুৱেশ্যনটো কুৱেশ্যনখিনি চাই লওঁ ঠিক আছে ইয়াতে আজি আলোচনা কৰা হ'ব চাইক'মেটিক টেষ্টৰ বাবে ৰিজনিং আৰু এপ্টিটিউডৰ সলৰ প্ৰশ্ন অ'কে ইয়াতে চাওক পটককৈ আপোনালোকে এনেকুৱা ধৰণৰ কুৱেশ্যন সুধি দিব পাৰে তলৰ চিত্ৰটোত কেইটা ত্ৰিভুজ আছে অ'কে এতিয়া আপোনালোকে ইয়াতে প্ৰথম যিটো ব্লেক ড্ৰ কৰা আছে ইয়াতে চাওক এইটোত আপোনালোকক সুধিছে যে কেইটা চিত্ৰ আছে অ'কে ত' এনেকৈ কেইটা চিত্ৰ আছে বুলি গণনা কৰিব দিলে আপোনালোকে হয়তো এতিয়া যদি ইয়াতে এক আৰু দুই আপোনালোকে দুভাগ কৰি দুই কৰি দিয়ে বা যদি তিনও ওলাইছে তিন কই দিয়ে যদি কেতিয়াবা ডাঙৰ চিত্ৰ দিলে আমি কবলে আমি হৈ পৰে ঠিক আছে বাবে আমি ট্ৰিকটো শিকল লাগিব আর মই খুবই ইজি ট্রিক লো যে ট্ৰিকৰ দ্বাৰা আপোনালোকে হঠাৎতে দুই সেকেন্ডের ভিতৰতে আপোনালোকে বা পাঁচ সেকেন্ডের ভিতরে আপনাদের আনসারটা কো পাবাতে নোটস এনেকুৱা চিত্ৰ দিলে আমি কি লাগিব এনেদরে যেইটা ভাগ কৰি পাও মানে ভাগ পাও তাকে একাধিকমে লিখি যোগ করে দিব মানে যেটা লম্ব ৰেখা পাও ইয়াতে এটা লম্ব লম্বরেখায় দুভাগ নহয় জানো তেতিয়া দুভাগ দুটা ঘরের সৃষ্টি হয়েছে এটু এক আৰু এইটো দুই অ'কে ত' আমি ইয়াতে এই এনেদৰে যোগ কৰি একাধিক্ৰমে পাতি মেলি যোগ কৰি দিব লাগে চাওক ইয়াত গতিকে ওৱান প্লাছ টু থ্ৰী ত' ইয়াতে চিটতো মোৰ কেইটা ত্ৰিভুজ আছে তিনিটা আছে এইটো এটা এইটো দুটা আৰু এই বাহিৰৰ বাউণ্ডেৰীটো এটা ঠিক আছে তো তিনিটা তো তাৰ বাবে ইয়াৰ আনচাৰটো হ'ব তিনি যদি ইয়াতকৈ যেতিয়া ডাঙৰ দিব আপোনালোকক তেতিয়া আপোনালোকে এই ট্ৰিকটো ব্যৱহাৰ কৰি যিটো লম্ব থাকিব সেইকেইটা গোটেইখিনি যোগ কৰি আপোনালোকে পাতি মেলি ধুনীয়াকৈ উত্তৰ উলিয়াব পাৰিব তাৰ বাবে মই এটা কুৱেশ্যন আপোনালোকৰ কাৰণে লৈ আহিছোঁ এইটো ইয়াতে তলৰ তো কেটা সিট আছে আপনাদেরকে কমেন্ট দিব ঠিক আছে এই গোটেখি আপনাদের ধুনকে পাতি লোক তারপরে যেটা আনসার উল্ল 30 36 35 9 ফাইভ নাইন কমেন্ট করে জানাবো ওকে আর এর কুয়েশন হয়তো আপনাদের দিব পারে ওকে তো আহ এটা নেক্সট কুয়েশন চাই ল আমি বেলেগ একটা ধরনের কুয়েশন চাই লো ওকে ইয়াতে ইটা উঠনি আমি লম্ব গণনা করেছিলাম তলৰ সিট কেটা ত্রিভুজ আছে যদি এনেকে টাইপৰ এটা কথা লিখি আমি ভূমি আঁকি দিয়ে ঠিক ঠিক আছে যে তেতিয়া আমি কেনেকৈ কাউণ্ট কৰিম নৰ্থছত চাওক আপোনালোকে এনেকুৱা ষ্টিটত আমি ভূমি গণনা কৰিব লাগে ছাপ'জ মই এইটো এক্সাম্পলৰ কাৰণে দিছোঁ ইয়াতে চাওকচোন এইটো হৈছে এটা ভূমি আৰু এইটো এটা হৈছে ভূমি ঠিক আছে ইয়াতে কেইটা ভূমি আছে এক আৰু এক ট'টেল দুইটা ভূমি আছে ঠিক আছে গতিকে ওৱান প্লাছ ওৱান দুই ইয়াতে আপুনি উঠোৱাৰ নিচিনা লম্বৰ যোগ ওৱান প্লাছ টু কৰি থ্ৰী কৰি নিদিব ঠিক আছে আমি ইয়াত ট'টেল একচুৱেলি ভূমি যেইটা আছে সেইটোৱে আমাৰ হৈছে ত্ৰিভুজ সংখ্যা ঠিক আছে তাতেবাবে এই মই সোধা কুৱেশ্যনটোত কেইটা ভূমি আছে তেনেহ'লে ঠিক আছে এইটো হৈছে এটা এইটো হৈছে এটা এইটো হৈছে এটা তাৰ বাবে আনচাৰটো হ'ব থ্ৰী অ'কে ত' এনেকুৱা ধৰণে আপোনালোকে বহুত জল্ডিকৈ আপোনালোকে যদি ট্ৰিকটো শিকি লয় বা ট্ৰিকটো যদি মনত থাকে আপোনালোকে তাতে আনচাৰটো ক'ব পাৰিব ঠিক আছে ত' সেইটোৱে হয় আৰু ইয়াতকৈ বহুত হাৰ্ড একো নুশুধে আপোনালোকক ঠিক আছে আৰু আমি কণ্টিনিউ ভিডিঅ' চিৰিজৰ দি আছোঁ তো আহ এইটো কুৱেশ্যন আপোনালোকে কমেণ্টত উত্তৰটো দিয়ক ঠিক আছে এই চিটত কেইটা ত্ৰিভুজ আছে আপোনালোকে আনচাৰটো দিয়ক অ'কে কেইটা আছে এইটো মই নাজানো আপোনালোকে আনচাৰটো দি দিলে তেতিয়া মই গম পাই যাম কিমানটো শিকিলে আপোনালোকে অকে আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকক সুধিব পাৰে ইয়াতে চাওকেইটা সমবাহু ত্ৰিভুজৰ প্ৰতিটো কোণৰ মাপ কিমান এতিয়া আপোনালোকে ত্ৰিভুজৰ বিষয়ে ভালদৰে জানিব লাগিব ত্ৰিভুজ হৈছে তিনিটা কোণৰ সমষ্টি ঠিক আছে আর তিনওটা কোণ মিলা একচুয়ালি ত্রিভুজে কি ডিগ্রি কোণ সৃষ্টি করে ওয়ান এইটী ডিগ্রি ঠিক আছে যেতে সমবাহু বলে সমান বাহু থাকবে যেতে সমবাহু কেলে ওয়ান এইটিক আমি যদি তিনটা কোণ ওয়ান এইটিক যদি আমি থ্রি ডিভাইড করেন আমার সিক্সটি ডিগ্রি ওয়া করব ঠিক আছে তার আমার সমদিবাহু বা সমবাহু ত্রিভুজর প্রতিটা কোণৰ মাপ হয়েছে সিক্সটি ডিগ্রি ওকে এই হবো আমার আনসার ফিফটি ডিগ্রি নহব আপনার নাইনটি ডিগ্রিও নহব আর ওয়ান ওয়ান টুয়েটিও নহব ঠিক আছে আৰু ইয়াতে নেক্সট কুয়েশন সব সমকোণে ত্রিভুজর এটা সমকোণী বুলি কৈছে ঠিক আছে এটা যেতিয়া ত্ৰিভুজ এটা সমকোণ উৎপন্ন কৰে তাতে আমি আগতে ক্লাছ নাইন টেনত পঢ়ি আহিছোঁ এইখিনি খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় মেট্ৰিকত তেনেকুৱা ধৰণৰ কুৱেশ্যন আহে নাইনতো আহে এক এক মাৰ্ক ঠিক আছে আৰু আপোনালোকক যদি ইয়াতে এপ্টিটিউডৰ কুৱেশ্যন সুধিব এইবোৰে সুধিব ঠিক আছে তাৰ বাবে জানিব লাগিব আপোনালোকে তো সমকোণী ত্ৰিভুজৰ প্ৰতিটো কোণৰ মাপ কিমান ওৱান টুৱেণ্টি ডিগ্ৰী নহয় ছিক্সটি ডিগ্ৰী নহয় ফৰ্টি ফাইভ ডিগ্ৰী নহয় আমাৰ কাৰেক্ট আনচাৰটো হ'ব নাইণ্টি ডিগ্ৰী ঠিক আছে যেতিয়া আমি সমকোণী ত্ৰিভুজৰ প্ৰতিটো কোণৰ মাপ হৈছে আমাৰ নব্বৈ ডিগ্ৰী অ'কে দেন নেক্সট কুৱেশ্যন চাওঁ আমি ইয়াতে চাওক এটা ত্ৰিভুজৰ তিনিটা কোণৰ যুগ ফল কিমান হ'ব এইটো আপোনালোকে কওকচোন অথনি মই অলৰেডি কৈ আহিলোঁ ইয়াতে এটা ত্ৰিভুজৰ তিনিটা কোণৰ যুগ ফল এটা ত্ৰিভুজে মুঠ এশ আশী ডিগ্ৰী পোন উৎপন্ন কৰে ঠিক আছে ত' সেইটো সুধিছে আমাক তিনিটা কোণৰ যুগ ফল আমাৰ কিমান হ'ব অপশ্যন নম্বৰ পি ইজ দ্য কাৰেক্ট অকে ওৱান এইট্টি ডিগ্ৰী তাৰে আনচাৰ ঠিক আছে আৰু এটা বৃত্তই কিমান ডিগ্ৰী কোন উৎপন্ন কৰে এইখিনি কুৱেশ্যন আপোনালোকে আগতে পঢ়ি আহিছে নাই জনাব কুৱেশ্যনৰ লেভেলটো কেনেকুৱা জনাব ঠিক আছে এইখিনি একেবাৰে এক্সামত ৰিপিট হৈ থকা কুৱেশ্যন অ'কে এটা বৃত্তই কিমান ডিগ্ৰী কোন উৎপন্ন কৰে বৃত্তৰ কথা আপোনালোকে মনত পেলাওক কিমান কৰে বাৰু টু নাইণ্টি নেভৰ ওৱান ফিফটিন নেভৰ ফাইভ ফ'ৰ্টিন নেভৰ দেন আনচাৰ আমাৰ কি ওলাই পৰিলে থ্ৰী ছিক্সটি ওলাই পৰিলে অ'কে তো এটা বৃত্তই আমাৰ তিনিশ ষাঠি ডিগ্ৰী কোন উৎপন্ন কৰে অ'কে নেক্সট এটা কুৱেশ্যন চাওক এইটো খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন এটা বিন্দুৰ পৰা কেইটা হৰলৰেখা আঁকিব পাৰি বিন্দু মানে কি হয় আৰু এটা ফুট এইটো ফুট ত' এটা ফুটৰ পৰা আমি কেইটা সৰল ৰেখা আকিব পাৰোঁ যেতিয়া আমি এনেকৈ টাচ কৰিম আৰু এনেকৈ টানি দিম হৈ গ'ল তেতিয়া বেলেগ এটা বিন্দুৰ পৰাই আমি বেলেগ এটা ৰেখা আঁকিব পাৰিম ঠিক আছে আমি এটা ফুটৰ পৰা বা এটা বিন্দুৰ পৰা আমি চাওকচোন এটাই হৰল ৰেখা আঁকিব পাৰোঁ তাৰ বাবে আমাৰ আনচাৰটো কি হ'ব অপশ্যন ডিজ দ্য কাৰেক্ট এটা হ'ব ছাপ'জ ইয়াত একজামপুল এইটো এটা ফুট এনেকৈ টানি দিলোঁ এটাইতো পাৰিলোঁ হৰল ৰেখা ঠিক আছে ত' এইখিনি আমি কুৱেশ্যনখিনি আজি চালোঁ ঠিক আছে কুৱেশ্যনখিনি কেনেকুৱা পালে জনাব আৰু নিশ্চয় বুজি পাইছে চাগে মই একেবাৰে সৰল অসমীয়াতে বুজাই দিছোঁ ঠিক আছে আৰু এনেকুৱা ধৰণৰ কুৱেশ্যনখিনি আপোনালোকে পায়েই থাকিব তাৰ বাবে চেনেলটোত লাগি থাকিলে হ'ল ভিডিঅ' কেনেকুৱা পালে জনাব আৰু এনেকুৱা ধৰণৰ কুৱেশ্যনখিনি যদি আপোনালোকে আগতে পাইছিলে তাকো জনাব ঠিক আছে আৰু আপোনালোকৰ প্ৰিপেৰেশ্যন কেনেকুৱা হৈ আছে জনাব ঠিক আছে তো সেইটোৱে হয় ভিডিঅ'খিনি চাওক বুজিবলৈ চেষ্টা কৰক আৰু যদি কোনোবা চেনেলটো প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি বুটনটো প্ৰেছ কৰি অন কৰি ৰাখিব যাতে মই এতিয়া ভিডিঅ' মোৰ নটিফিকেশ্যন আপোনালোকে সময়তে পায় ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আপোনালোকৰ দিনটো শুভ হওক